ভাঙি ওলাই আহিছে হাজাৰ হাজাৰ লোক। পুৱাই হৈ পৰিছে লোকে লোকাৰণ্য। কোনোৱে যদি ভয় খাইছে, কোনোৱে আকৌ খঙত হৈ পৰিছে অগ্নিশৰ্মা। ভিৰ লাগিছে হাজাৰ হাজাৰ লোকৰ, সকলোৰে লক্ষ্য কেৱল এটা দৃশ্যলৈকে। সোমবাৰে পুৱাই নগাঁৱত অঘটন, নগাঁও ডাম্পাৰৰ দুৰাত্ম। কাণত হেডফোন লগাই চলাই আহিছিল ডাম্পাৰ, তাৰ পাছতে ভয়ানক ঘটনা। নগাঁও ডিমৰুগুৰিৰ এটা জিৰণি চৰাত এখন ডাম্পাৰে খুন্দিয়াই, যাৰ ফলত জিৰণি চৰাটোত বহি থকা দুজন ব্যক্তি গুৰুতৰভাৱে আহত হয়। দুৰ্ঘটনাটো সংঘটিত কৰা ডাম্পাৰ চালকজনে সুৰাপান কৰি কাণত হেডফোন লগাই ডাম্পাৰ চলাই অহাৰ অভিযোগ কৰিছে একাংশ স্থানীয় ৰাইজে। দুৰ্ঘটনাটো সংঘটিত হোৱাৰ পাছতেই এনেকে লোকে লোকাৰণ্য হৈ পৰিছে মানুহ। হাজাৰ হাজাৰ লোকে ভিৰ কৰিছে সেই স্থানত। ইতিমধ্যে আৰক্ষীয়ে দুৰ্ঘটনা সংঘটিত কৰা ডাম্পাৰ চালকজনক আটক কৰিছে। দুৰ্ঘটনা সংঘটিত হোৱাৰ স্থানত এখন বিদ্যালয় থকাৰ পিছতো সেই স্থানত স্পীড ব্ৰেকাৰ নথকাৰ অভিযোগ কৰিছে স্থানীয় ৰাইজে। মানে কিবা মদ চদ খাইছিল নেকি? মদ চদ নাখাব উপায় বা কি কৰিছে নাজানো, কিন্তু সি হেডফোন চলাই, হেডফোন লগাই গান শুনি কিনি আহি সেয়া কৰিছে। মই আহোঁতে দেখিছোঁ যে মানুহকেইটা চিৰিয়াছ হৈ গৈছে আৰু এজন মানে হাড় ভাঙি গৈছে, এইটো তেওঁ মানে মৰিব হৈছে। তেনেকুৱা অৱস্থাতে গাড়ীত লৈ গৈছে। এইটো আপোনাৰ ডিমুগুৰি তিনিআলি জিৰণি চৰাটো আছিলে, জিৰণি চৰাত মানে ডাম্পাৰটো আছিলে। মানুহ মানে এই মুচিজনে কাম কৰি থাকে তাতে, মানে লগতে বেক চাইডে দি কাম কৰি থাকে। সেই ডাম্পাৰটো দিওঁতে মানে তেওঁই ফাৰ্ষ্ট অসুস্থ হৈছে, আৰু আপোনাৰ দুজন আছিলে তেওঁলোক মানে গুৰুতৰ অৱস্থাত হৈছে। দুজন তিনিজন মানুহ আছিলে মানে, তাত তিনিজনে আমি উঠাই দিয়া দেখিছোঁ। এনেকুৱা অৱস্থাত মানে আমি বিচাৰিছোঁ যাতে দুখী শাস্তিটো হয়, যাতে আমি সেইটোহে বিচাৰিছোঁ। কাৰণ এনেকুৱা লাহে লাহে যাব লাগে, এইটো বহুত স্পীডত গৈছে, গতিকে এনেকুৱা হৈছে। অঁ, স্পীড থকাৰ কাৰণে হৈছে, আৰু কাণত হেডফোনো লগোৱা আছিলে ড্ৰাইভাৰ আমি যদি দেখিছোঁ। এনেকুৱা গাড়ী চলাব নালাগে বুলি আমি জানো। আজি ধৰক যি অৱস্থাত আমি গাড়ী চলাই যাওঁ, সেই অৱস্থাত আমি গাড়ী চলাই গ'লে আমাক ধৰে, বাইক চলাই গ'লেও ধৰে, কিবা কিবি অৱস্থাত ধৰে। টমটম চলাব নোৱাৰে, টেম্পু চলাব নোৱাৰে। সেই অৱস্থাতে টাউনেদি ইমান স্পীডত যে, ভুল স্পীডত যে আপোনাৰ ডাম্পাৰটো গৈছে, সেইটো মানে আমি দুখিত। যে ডাম্পাৰটো আপোনাৰ লাহে স্পীডত যাব লাগে বুলি আমি অসম চৰকাৰক জনাওঁ। নগাঁৱৰ পৰা বিজু গোহাঁই, ৰিপৰ্ট টাইম 8।